Hey guys, welcome back to my YouTube channel. আজি লৈ আহিছোঁ আপোনালোকৰ ওচৰত সৰু এটা ভিডিঅ'টো হ'ল যে ফ্লিপকাৰ্টৰ পৰা এটা বস্তু আনিছোঁ। সেইটো আনবক্সিং কৰিম আপোনালোকৰ ওচৰত দেখা পাব। এতিয়া বস্তুটো এটা কেণ্ডেল হয়, সৰু এটা কেণ্ডেল হয়। তো কেণ্ডেলটো জ্বলাম আজি মানে দেখুৱাম আজিলৈ। এইটো বেলেগ ধৰণৰ অলপ কেণ্ডেল হয়। তো ভিডিঅ'টো চাব আপোনালোকে। এতিয়া আনবক্সিং কৰিম। তো সকলোকে হেপী দিৱালী শুভেচ্ছা জনাই ভিডিঅ'টো আৰম্ভ কৰোঁ। তো চাই লওক আনবক্সিংটো। তো এইটোৱে হ'ল সেই বস্তুটো। এতিয়া আনবক্সিং কৰিম বলক, আমি আনবক্সিং কৰিম। এইটো হ'ল ফ্লিপকাৰ্টৰ পৰা আনিছিলোঁ। ফ্লিপকাৰ্টৰ পৰা দাম প্ৰায় আছিলে 239, 100 পিচ আছিলে। 100টা মানে মমবাতি আছে। 240 টকা দাম আছে। বলক এইটো আনবক্সিং কৰোঁ। এতিয়া কাটো। এইটো আমাৰ বিখ্যাত দাসা নাই এখনৰে আনবক্সিং কৰোঁ। এক হাতেৰে কাটিব লগা হৈছে, এক হাতেৰে ধৰিব লগা হৈছে মোবাইলটো। এই নাকাটে, এই ক'ত যায় ৰ'ব। ইমান পেকিং দিয়ে, মানে পেকিঙৰ ভিতৰত পেকিঙৰ ভিতৰত পেকিং দিয়ে। ইমানটা পেকিং দিয়ে, কাগজে বেছি হৈ যায় বস্তুৰ পৰা। আৰু এটা লাগিব কাটিবলৈ। নাকাটি কেলে বাদ দিয়ে, নাকাটিব নালাগে, এনেই কাটি দিওঁ। তো চাওক, এইটো এটা কেণ্ডেল হয়। এনেকুৱা সৰু সৰু কেণ্ডেল হয়। এইটো 100 পিচ আছে। 100 পিচৰ দামটো ক'লোৱে, 240 টকা দাম আছে। তো কি জ্বলাব চাকি আজি, মিঠাতেলৰ কিমান দাম, চাকি জ্বলালেতো অৱস্থা শেষ হৈ যায়। সেইকাৰণে কেণ্ডেল আনিলোঁ। নাজানো কেনেকৈ জ্বলিব, প্ৰথমবাৰ আনিছোঁ এই বস্তুটো। চাওক কেনেকুৱা বস্তু, সৰু সৰু কেণ্ডেল হয়। প্ৰায় 2-3 ঘণ্টামান জ্বলে বোলে এই কেণ্ডেলটো। তো নাজানো, মই ইউজ কৰা নাই। এতিয়া চাম আপোনালোকৰ ওচৰত কিমান সময় জ্বলে বা কিমান লাষ্টিং দিয়ে। শুনিছোঁ 2 ঘণ্টা 3 ঘণ্টামান জ্বলে। 3 ঘণ্টা লিখা আছে, 2 ঘণ্টামানতো প্ৰায় জ্বলিব লাগে। চাওঁ কেনেকৈ জ্বলে। চাওক, দেখিলে ভাল লাগে বস্তুখিনি। তো জ্বলাই কেনে লাগে নাজানো। 100 পিচ আছে ইয়াতে, টকাৰ নিচিনা। চাওক না, বলকচোন এটা জ্বলাই পিনে চাওঁ কেনেকৈ লাগে। পোহৰ দিয়ে নে নাই, জ্বলে নে নজ্বলে, জ্বলাই চাওঁ এটা। পৰি যায়, নজ্বলে। এয়া চাওক কেনে জ্বলি আছে। ওপৰতো ইমান জ্বলি আছে। চাওক, সূতাডাল জ্বলি আছে। এতিয়া মমবাতি এতিয়া পোৱা নাই। অৱস্থা চাওক না কেনে জ্বলি আছে। মানে 2 ঘণ্টা যায়, মানে 2 ঘণ্টা যোৱাৰ মমবাতিৰ নিচিনা নিদিয়ে। পোহৰ অলপ দিয়ে। সেইকাৰণে 2 ঘণ্টা 3 ঘণ্টা গুচি যায়। এয়া চাওক, অলপ বেছি হয় ইয়াৰ পৰা, বেছি নহয়। এনেকৈ জ্বলিলে কেনেকৈ হ'ব।